Hey everyone, welcome back to my YouTube channel. মই বিকাশ আৰু মোৰ চেনেলটোৰ নাম আছে বিকাশ ব্লগ। একচুৱেলি মই ব্লগাৰ হয় আৰু মাজে মাজে কিছুমান ট্ৰেভেলিং আৰু মাজে মাজে কিছুমান নলেজমূলক ভিডিঅ' বনাই যাওঁ। তো একচুৱেলি মই যোৱা কেইদিনমান আগতে এটা স্পেচিয়েলি ভিডিঅ' এটা বনাইছিলোঁ আৰু য'ত মই স্পেচিয়েলি ৰিকুৱেষ্ট কৰিছিলোঁ আচলতে যিসকল ব্যক্তিয়ে খেতিৰ লগত জড়িত বা যিসকল ব্যক্তিয়ে ফাৰ্মৰ লগত জড়িত, তো তেওঁলোকৰ যদি ফাৰ্মখন বা তেওঁলোকৰ খেতিখন যদি ভিডিঅ' মোলৈ পঠিয়াব খোজে পঠিয়াব পাৰি বুলি কৈছিলোঁ আৰু সেইবোৰৰ ভিডিঅ' মই মোৰ চেনেলত ৰাইজৰ মাজত দেখুৱাম বুলি কৈছিলোঁ আৰু তাৰেই মই উত্তৰ পালোঁ। আৰু যোৱাকালি মোৰ বন্ধু এজনে ডিব্ৰুগড়ৰ পৰা ভিডিঅ' এটা পঠিয়াইছে, গাহৰি ফাৰ্মৰ ভিডিঅ' এটা পঠিয়াইছে আৰু লগৰজনৰ খুৰায়েকৰ আচলতে ফাৰ্মখন হয় আৰু খুৰায়েকজনৰ নাম আছে বীৰেণ মইলা আৰু ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ হয় আৰু ভিলেজ আছে বামুণবাৰী আৰু পোষ্ট অফিচ আছে বামুণবাৰী। আৰু প্ৰথমে বীৰেণ মইলাই 2100 টকাই দি গাহৰি ফাৰ্মখন আৰম্ভ কৰা বুলি কৈছিলে আৰু এতিয়া বৰ্তমান তেখেতে ইয়াৰলি 3 লাখ টকাৰ ব্যৱসায় কৰি বুলি কৈছে আৰু গাহৰি ফাৰ্মখনৰ পৰা মোটামুটি 3 লাখ টকামান ইনকাম কৰা বুলি কৈছে বছৰত আৰু লগতে পোৱালি বিক্ৰী কৰে, লগতে মাংসৰ কাৰণেও গাহৰি বিক্ৰী কৰে বুলি কৈছে। আৰু বলকচোন আমি তেখেতৰ মুখেৰে এইবোৰ কথা শুনো আৰু লগতে ফাৰ্মখন চাওঁ। গতিকে দেৰি নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। দানা দিছে ন? তই একেলগতে গোটেইখিনি দি দিয়ে? গাভিনী কেইজনী হৈছে? তাত দুজনী হৈছে, মুঠতে 5জনী। 4জনী গাভিনী। 100 টাৰ্গেট। এইবিলাক বস্তু আনি থৈছে মানে আপুনি? দানাটো দি দে, কেন্দাই দানাটো দি দে, ইয়াতে লাভ। এই আপোনালোকে দেখিছে এখন সৰু ফাৰ্ম, বৰ ডাঙৰো নহয়, কিন্তু ইয়াত ইতিমধ্যে আপোনাৰ বিভিন্ন আমাৰ সাধাৰণতে লোকেল গাহৰি পোৱা যায়, কোনো উন্নত জাতৰ গাহৰি নহয়। আচ্ছা, আপোনালোকৰ ইয়ালৈ আহিছোঁ এনেই খবৰ পাই পিনে, বিশেষকৈ আপোনাৰ নামটো? মোৰ নাম বীৰেণ মইলা, ডিব্ৰুগড় ডিষ্ট্ৰিক্ট বামুণবাৰী বাকীজন। আচ্ছা, আপুনি যে এই গাহৰি পালন কৰি আছে, গাহৰি পালন মানে আমি গম পোৱা মতে ইতিমধ্যে আপুনি বহুত গাহৰি পুহি বহুত বিক্ৰী কৰিছে। আপুনি স্বাৱলম্বী হিচাপে আপুনি নিজকে এজন স্বাৱলম্বী কৃষক হিচাপে এতিয়া পৰিচিত হৈছে। যিহেতু আপুনি কিমান বছৰৰ পৰা এই ক্ষেত্ৰত জড়িত হৈ আছে? মোৰ 3-4 বছৰমান হৈছে। মোৰ বামুণবাৰীত এখন হোটেল আছে, এই হোটেলখনতে প্ৰথমতে এই মে'ৰ পৰা মানে প্ৰথম সপ্তাহ ল'লোঁ 1000 টকা দি, নেক্সট সপ্তাহ ল'লোঁ 1100 টকা দি। দুজনী মই মাইকী গাহৰি লৈছিলোঁ, নামো থৈছিলোঁ চুমি জিমি বুলি। এই চুমি জিমি দুজনী মাইকী হোৱাৰ কাৰণে পোৱালি দিলোঁ। পোৱালি দিয়াৰ পাছত তাৰ প্ৰডাকশ্যন লাহে লাহে বাঢ়ি গৈ থাকিলে, বঢ়াৰ কাৰণে মোৰ তিনিআলিত হোটেলৰ কিনাৰত চলাবলৈ অকণ অসুবিধা হ'ল। মোৰ ঘৰতে মাটি থকা আছে বামুণবাৰীতে, সেই ঘৰে চৰে তাতে মানে হ'বকৈ মানে এটা কিবা গঁৰাল নিচিনা বনাই লৈছে মানে? নহয় তাৰমানে ফাৰ্মৰ ট্ৰেইনিং চেনিং নাই, গঁৰাল এটা বনাই মেলি 4 কোটি। আচ্ছা, আপুনি এতিয়া কোনো ট্ৰেইনিং চেনিং নাই বুলি ক'লে, বিশেষকৈ আমি শুনো যে পশু বিভাগৰ বিভিন্ন ধৰণৰ পৰামৰ্শ তথা এইবোৰ কাৰণে বিভিন্ন হৈ থাকে, ট্ৰেইনিং হৈ থাকে। তো তেনেকুৱাত আপুনি কোনোবা পশু এই গাহৰি পালনৰ ট্ৰেইনিং চেনিং লৈছিলে নেকি?
মই লোৱা নাই, যাম বুলি ভাবিছোঁ মানে যোৰহাটত প্ৰশিক্ষণ এটা আছে, হয়। গ'লে তাৰমানে অহা যোৱা থাকিলে বোলে একৈছ দিন মই ফাৰ্মখন চাবলৈ বেলেগ মানুহ নাই। হয়। অঁ আচ্ছা, আপুনি আৰু এটা হেৰি ন, এতিয়া আপোনাৰ এতিয়া বৰ্তমান কিমানজনী গাহৰি আছে? এতিয়া মাইকী গাভিন আছে 4জনী, হয়। মতা আছে 8টা, হয়। পোৱালি অলপ তাৰ পাছত সেনেকুৱা পোৱালি আছে 6টা। হয়। তাৰপৰা যোৱাকালি গাহৰি বিকিলোঁ মানে 4টা, 1,25,000। 4টা গাহৰি বিকিলে ন? 1,15,000। এতিয়া কথাটো হ'ল মানে বিশেষকৈ মানে কি আজিকালিতো মানুহবোৰ শিক্ষিত নিবনুৱা যুৱক বুলি কয়, চাকৰি পিছে ঘূৰি ফুৰে। তেনেকৈ এনেকৈ গাহৰি পালন কৰিও যে স্বাৱলম্বী হ'ব পাৰে নোৱাৰে, আপোনাৰ অনুভৱ এটা ব্যক্ত কৰকচোন। এতিয়া গাহৰি পালন নিজক কৰ্ম কৰিব লাগিব, হয়। নিজে কষ্ট কৰিলে যথেষ্ট লাভ আছে। এতিয়া মই 2100 টকা দি যিটো মানে পুহি যিটো লাভৱান পাইছোঁ, এতিয়া মই যথেষ্ট লাভৱান বুলি ক'ব লাগিব। হয়। লাভৱান হৈছে, খালি কষ্ট বিনিময়তে হৈছে। আপোনাৰতো কোনো তেনেকুৱা প্ৰশিক্ষণ নাই, আপুনি খাদ্য দানাটো এতিয়া আপুনি কেনেকুৱা হোটেলৰ খানা খুৱাই বুলি গম পাইছোঁ বাৰু, তো বাকী আৰু কি দিয়ে? হোটেলত নাখাওঁ, তাৰপৰা ৰাইচ মিলৰ পলিচটো আনি খুৱাওঁ। হয় হয় আৰু সেই দুটাই, বেলেগ নাই। হয় হয়। এইটো আৰু এটা কথা আপোনাক সুধিব বিচাৰিছোঁ, আপোনাৰতো কোনো ট্ৰেইনিং তেনেকুৱা নাই, তো গতিকেলৈ আপুনি সেই গাহৰিবোৰক আপুনি কি দিয়ে? বেজী চেজী কিবা দৰৱ পাতি খুৱায় নেকি? দৰৱ পাতি মানে এনেকৈ সেই সৰু অৱস্থাত পেলুটো খুৱাওঁ, তাৰপৰা লিভাৰটো। এই হয়। দুটা কোৰ্চ মানে 3 মাহলৈ 3টা কোৰ্চ কৰোঁ। হয়। পেলুটোকো আৰু এই লিভাৰটো। বিশেষ তেনে আৰু বেলেগ মানে একো খোৱা বেলেগ বস্তু কৰা নাই। নহয়। এতিয়া আপুনি এনেই বাৰ্ষিক কিমান আয় হয় বুলি আপুনি অনুভৱ কৰে? মইতো এইবছৰত প্ৰায় 3 লাখ মান টকা বিকিলোঁ, জানুৱাৰীৰ পৰা এতিয়া জানুৱাৰীলৈকে। হয়। 3 লাখ। খৰচাটো অলপ হয় আৰু সেই খৰচাটোতো আমি ইমান মানে হেৰিব নোৱাৰি তাৰমানে। হয়। আপুনি নিজে এইবোৰ চোৱা চিতা কৰেনে আৰু কোনোবা বেলেগ মানুহ চানুহ নাই ৰাখিছে? বেলেগ মানুহ চব নিজে কৰোঁ। হয় নেকি? অঁ আপুনি ৰাতিয়ে কেইবেলা আপুনি খানা দিয়ে গাহৰিক দানা? আগতে দিছিলোঁ 3 বেলা, হয়। এতিয়া অলপ এই ঠাণ্ডা চিজনৰ কাৰণে সেইটো দিনটো অকণমান ছুটি হোৱাৰ কাৰণে হয়। এতিয়া 2 বেলা দিব দিওঁ। হয়। ঠিক আছে। ৰাতিপুৱা 5টা 5:30 দিওঁ, হয়। তাৰপৰা পাছবেলা 3টাত, হয়। 3:30 টাইমত দিওঁ। ঠিক আছে। তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে, আৰু লগৰজনে ইমান কষ্ট কৰি মোলৈ ভিডিঅ'টো পঠিয়ালে, আৰু তেখেতক মই আকৌ এবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে বীৰেন মূলিয়ালৈ মই ভৱিষ্যতলৈ তেখেতৰ শুভকামনা জ্ঞাপন কৰিলোঁ, আৰু তেখেতে যাতে 3 লাখ টকাৰ ব্যৱসায় নহয়, 30 লাখ টকাৰ গাহৰিৰ লগত ব্যৱসায় কৰক আৰু গাহৰিৰ পৰা ইনকাম কৰক। আৰু তেখেতে আচলতে গাহৰিকেইটাক হোটেল ৱেষ্টেজ খুৱায়, আৰু তেখেতৰ এখন হোটেলো আছে বুলি কৈছে, আৰু হোটেলৰ যিখিনি ৱেষ্টেজ হয় সেইবোৰ ৱেষ্টেজ আচলতে গাহৰিকেইটাক খুৱায়, আৰু লগতে এনেকুৱাই গাহৰি ফাৰ্মখন ডাঙৰ কৰি গৈ আছে। আৰু ইয়াৰলি বৰ্তমান তেখেতে 3 লাখ টকাৰ ইনকাম হয় বুলি কৈছে গাহৰিৰ পৰা, আৰু পোৱালি বিক্ৰী কৰি লগতে মাংসৰ কাৰণে গাহৰি বিক্ৰী কৰি তেখেতে এনেকুৱা ইনকাম কৰি আছে, আৰু লগতে গাহৰি ফাৰ্মখন আৰু ডাঙৰ কৰিব বুলি কৈছে ভৱিষ্যতলৈ। আৰু তেখেতলৈ মই আৰু শুভকামনা জ্ঞাপন কৰিলোঁ, লগতে লগৰজনক আকৌ এবাৰ ধন্যবাদ জ্ঞাপন কৰিব খুজিছোঁ, আৰু তেখেতে ইমান কষ্ট কৰি মোলৈ ভিডিঅ'টো পঠিয়ালে ডিব্ৰুগড়ৰ পৰা। তো আজিলৈ ইমানেই, আৰু আহি থকা দিনত আৰু ভাল আমি খেতিয়কক লগ কৰিম আৰু দেখা পাম, আৰু তেখেতলোকক আৰু ৰাইজৰ মাজত মই তেখেতলোকক পৰিচয় কৰাই দিম। গতিকে আজিলৈ ইমানেই। আজি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আজিলৈ ইমানেই, বাই বাই।